মহানগরীর অপরাধ শাখার জালত প্রবঞ্চক মহিলা, মুখ্যমন্ত্রীর ওএসডির নামত কোটি কোটি টাকা লুণ্ঠন। ধৃত মহিলাগৰাকীৰ নাম পুতুলি ডেকা। ওএসডি হেমন্ত চৌধুরীর নামত বহু লোকৰ পৰা ধন সংগ্রহ কৰিছিল এই মহিলাগৰাকীয়ে, আৰু অবশেষত এই প্রবঞ্চক মহিলাগৰাকী আৰক্ষীৰ জালত পৰিছে। কোটি কোটি টাকা লুণ্ঠন কৰা সেই মহিলাগৰাকী অপরাধ নিয়ন্ত্রণ শাখাৰ জালত পৰিছে, আৰু সেই অপরাধ শাখাৰ জালত পৰাৰ পিছত তেওঁক সোধা পোছা কৰোঁতে বহু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। মুখ্যমন্ত্রীগৰাকীৰ যিগৰাকী ওএসডি, সেই ওএসডিগৰাকীৰ নামত, অর্থাৎ হেমন্ত চৌধুরীৰ নামত কোটি কোটি টাকা লুণ্ঠন চলাইছিল এই মহিলাগৰাকীয়ে, আৰু তাৰ পিছতেই অপরাধ শাখাৰ জালত পৰিছে পুতুলি ডেকা নামৰ এই মহিলাগৰাকী, আৰু তেওঁক বৰ্তমান জেৰা চলাই আছে বুলি জানিব পৰা গৈছে। আমি এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে চিন্তুমণি শইকীয়াৰ সৈতে ফোনযোগে সংযোগ স্থাপন কৰিছোঁ। চিন্তুমণি শইকীয়া, পুতুলি ডেকাক যিহেতু জেৰা চলাই থকা হৈছে, সেই জেৰাত কেনেকুৱা কেনেকুৱা তথ্য পোহৰলৈ আহিছে, কি খবৰ আপুনি লাভ কৰিছে? নিশ্চয়কৈ ৰাজদীপ, চাওক যে সমগ্র বিষয়টো কালি সন্ধিয়াৰ ভাগৰ আছিলে। প্রায় দুবছর ধরে, বিগত প্রায় দুবছর ধরে এই পুতুলি ডেকা নামৰ মহিলাগৰাকীয়ে বহু মানুহক বিভিন্ন প্রলোভন দিছিলে। বিশেষকৈ তেওঁ কাম করে, তেওঁ চাকরি করে ইরিগেশন ডিপার্টমেন্টত, আর চানমারির যেটো কার্যালয় আছে সেই কার্যালয়টোর পরে আসলে তেওঁ পোখা মেলিছিলে। বিশেষকৈ বিভিন্ন ঠাই বিভিন্ন লোকক তেওঁ চাকরি দিম, ঠিক সমান্তরালকৈ ওএসডির কিবা অসুবিধা দেখুৱাই, যে মানে মোবাইলত দেখুৱাই। আৰু আচৰিত কথাটো, পুতুলি ডেকাই নিজৰ সম্পৰ্কীয় এগৰাকী আন মহিলাৰ নাম্বাৰ এটা নিজৰ মোবাইলত ওএসডি হেমন্ত চৌধুৰী বুলি সেভ কৰি ৰাখিছে, আৰু সেভ কৰি ৰখা সেই নম্বৰটোতে সেই আন এগৰাকী মহিলাই মেছেজ দিয়ে, আৰু সেই মেছেজ হেমন্ত চৌধুৰীয়ে দিছে বুলি কৈ বিভিন্ন ধৰণৰ কথা কয়, যে হেমন্ত চৌধুৰী পিতৃ মাতৃ অসুখীয়া, সমস্যাত পৰিছে, যাৰ বাবে পইচা লাগে, তেনেকুৱা ধৰণৰ কথা কৈও মানুহৰ পৰা পইচা উঠাইছিল। ঠিক সমান্তৰালকৈ হেমন্ত চৌধুৰীৰ নামত চৰকাৰী চাকৰি, কিছুমান চাকৰি দিম বুলি কৈ পইচা উঠাইছিল। প্ৰায় এক কোটিতকৈ অধিক টকা সেই মহিলাগৰাকীয়ে উঠাইছে বিভিন্নজনৰ পৰা। আৰু কালি সন্ধিয়াৰ ভাগত ৰাজদীপ, গোটেই ঘটনাটো এনেকুৱা ধৰণৰ হয় যে যেতিয়া নৱগ্ৰহ মন্দিৰলৈ গৈছিলে পুতুলি ডেকা, আৰু সেই সময়ছোৱাতে আন বিভিন্ন মহিলায়ো নবগ্রহ মন্দিরলৈ তেওঁ গৈছে বুলি গম পাই বহু কেগৰাকী মহিলা, যাৰ পৰা আচলতে পইচা উঠাইছিল, তেনে মহিলাও নবগ্রহ মন্দিরলৈ যায়, আৰু গৈ সেই স্থানৰ পৰাই আৰক্ষীলৈ ফোন কৰে। ঠিক সমাজলৈকে হেমন্ত চৌধুৰীলৈও ফোন কৰে আন এগৰাকী তাতে থকা মহিলাগৰাকীয়ে, যাৰ পৰা পইচা উঠাইছিল। তেনে ভুক্তভোগী মহিলা হেমন্ত চৌধুৰীলৈ ফোন কৰি কয় যে এনেধৰণে আপোনাৰ নামত যিগৰাকী মহিলাই পইচা উঠাই আছিলে সেই মহিলাগৰাকীক আমি পাইছো। তেতিয়া হেমন্ত চৌধুৰী কাৰ্যালয়লৈ সেই মহিলাগৰাকীক আন যিখিনি মহিলাই আটক কৰিছিলে সকলোৱে লৈ যায়। লৈ যোৱাৰ পিছত হেমন্ত চৌধুৰী কাৰ্যালয়ৰ পৰাই ক্ৰাইম ব্ৰাঞ্চৰ মানুহ আহি পুতুলি ডেকাক তাৰ পৰা আটক কৰি বৰ্তমান ক্ৰাইম ব্ৰাঞ্চত, অৰ্থাৎ পানবজাৰ মহিলা থানাত ৰখা হৈছে, আৰু ক্ৰাইম ব্ৰাঞ্চত জেৰা চলোৱা হৈছে। আৰু তাৰ পিছতে কিন্তু বিভিন্ন ধৰণৰ তথ্য লাভ কৰিছে। মহিলাগৰাকীয়ে বিভিন্ন ঠাই লোকৰ পৰা বহু টকা উঠাইছে কেৱল হেমন্ত চৌধুৰীৰ নামটো ব্যৱহাৰ কৰি। কিন্তু হেমন্ত চৌধুৰীয়ে সেই সকলো কথা গমেই পোৱা নাছিলে। আচৰিত কথাটো হৈছে যে এই ঘটনাক লৈ পেলাই যিসকল ভুক্তভোগী মানুহ আছে তেওঁলোকে কিন্তু আৰক্ষীক পূৰ্বেও খবৰ দিছিলে, কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল। হয়তো আৰক্ষীয়ে ধন লৈছিল এনেকুৱা ধৰণৰ অভিযোগ সেইসকল ব্যক্তিয়ে কৰিছে যিসকল ভুক্তভোগী। গতিকে এই গোটেই সমস্ত ঘটনাটো যেতিয়া কালিৰ সময়ছোৱাত সন্ধিয়াৰ ভাগত হেমন্ত চৌধুৰীৰ কাৰ্যালয়লৈ মহিলাগৰাকীক, পুতুলি ডেকাক ধৰি লৈ যোৱা হয়, তেতিয়াহে সমগ্ৰ ঘটনাটো কিন্তু পোহৰলৈ আহে। আৰু পোহৰলৈ অহাৰ পিছতেই হেমন্ত চৌধুৰীয়ে নিজেই ক্ৰাইম ব্ৰাঞ্চক খবৰ দিয়াৰ পিছত ক্ৰাইম ব্ৰাঞ্চৰ মানুহ গৈ, আৰক্ষী গৈ সেই মহিলাগৰাকীক তাৰ পৰা আটক কৰি আনে। বৰ্তমান সময়তো জেৰা চলাই থকা হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে এই সময়ছোৱাত আপুনি চাওক যে বিভিন্ন ধৰণৰ এনেকুৱা ফ্ৰড ওলাই আছে, জালিয়াতি কৰি বা অন্যান্য বিভিন্ন ধৰণৰ ঘটনা হৈ আছে। ঠিক সমান্তৰালকৈ কালিৰ ভাগতো এই পুতুলি ডেকা নামৰ মহিলাগৰাকীয়ে ইৰিগেশ্যনত চাকৰি কৰাৰ স্বত্তেও কিমান লোকৰ পৰা ধন আত্মসাত ধন লৈছে এনেকে ধৰণে ফ্ৰড কৰি, এইটো আটাইতকৈ ডাঙৰ কথা। তাতোতকৈ গুৰুত্বপূৰ্ণ কথা এটা শুনিব ৰাজদীপ, যে তেওঁ যিটো চানমাৰীত এটা নিজা ফ্লেট আছে বুলি আমি গম পাইছিলোঁ, আৰু সেই নিজা ফ্লেটটোত তেওঁ নাথাকে, কাৰণ মানুহে গম পাব যে ফ্লেটটোত থাকিলে তেওঁ এড্ৰেছটো গম পাব, তাত বিচাৰি যাব। পৰিৱৰ্তে তেওঁ আন এটা ভাড়া ঘৰত থাকে, যাতে মানুহে সেই কথাটো গম নাপায়। বিচাৰি যাবলগীয়া হলে ভাড়া ঘৰতে থাকে নে তেওঁ ফ্লেটতে থাকে সেই কথাটো কোনো যাতে গম নাপায়, তাৰ বাবে তেওঁ আত্মগোপন কৰাৰ দৰে তেওঁ থাকেগৈ ভাড়া ঘৰটোত। গতিকে কাৰণ বহু মানুহে অফিচত তেওঁক বিচাৰি যাবলৈ টান পায়, কিন্তু পইচা ঘূৰাই নিদিয়াৰ বাবে বা চাকৰি নোহোৱাৰ বাবে তাৰ সুযোগ লৈ তেওঁ কিন্তু আন এটা ভাড়া ঘৰত থাকিছিল। গতিকে এই সমগ্ৰ ঘটনাটো আপুনি এতিয়া যদি চাই, তেতিয়াহ'লে ক্ৰাইম ব্ৰাঞ্চে তন্নতন্ন গৈ তেওঁক জেৰা কৰি আছে, প্ৰতিটো কথা উলিয়াবলৈ চেষ্টা কৰিছে, আৰু তেওঁৰ লগত কিমান মহিলা জড়িত আছে সেই কথা ওলাই পৰিব।